নমস্কার শ্রদ্ধা সার বাইদেউ সকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। এইকেইটা দিন আপোনালোকৰ বাবে বিশেষ তেনেকুৱা ভিডিঅ' লৈ আহিব পৰা নাই বা বিশেষ তেনেকুৱা ইনফৰ্মেশ্যন লৈ আহিব পৰা নাই। আচলতে কথাটো হ'ল, যিহেতু লকডাউন যদিও নহয়, গৰম বন্ধ হৈ আছে আৰু লকডাউন সদৃশ পৰিৱেশে চলি আছে, সেইকাৰণে অফিচৰ ফালৰ পৰাও শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে তেনেকুৱা ধৰণৰ নতুন ইনফৰ্মেশ্যন অহা নাই। আৰু লগতে যিহেতু অফিচো বন্ধ হৈ আছে, অফিচৰ আমাৰ ডিষ্ট্ৰিক্ট অফিচবিলাকৰ ফালৰ পৰাও তেনেকুৱা ধৰণৰ কোনো ইনফৰ্মেশ্যন অহা নাই। গতিকে এইকেইটা দিন শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত এই জড়িত বা তেওঁ আপোনালোকৰ লগত আপোনালোকৰ কাৰণে উপযোগী তেনেকুৱা ধৰণৰ কি কৰিব পৰা নাই, ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' লৈ আহিব পৰা নাই। কিন্তু এই সময়ত আমি নিজকে কিহত ব্যস্ত কৰি ৰাখিছোঁ, এই সময়ত আমি নিজকে ব্যস্ত কৰি ৰাখিছোঁ অনলাইন ক্লাছৰ ক্ষেত্ৰত। বহুতো শিক্ষক শিক্ষয়িত্ৰী নিশ্চয় অনলাইন ক্লাছত নিজকে প্ৰস্তুত কৰিব পৰা নাই, কাৰণ তেওঁলোকৰ নিজৰ সুবিধাখিনিও নাই বা বিভিন্ন ধৰণৰ নেটৱৰ্কৰ কথা আছে বা তেনেকুৱা ধৰণৰ কথা আছে। কিন্তু আমি যিহেতু নিজকে আমাৰ যিহেতু সেই সুবিধাখিনি আছে বা আমি অকণমান আগৰ পৰা কৰি থকাৰ কাৰণে ইয়াত এই কথাখিনি কৰিব পাৰিছোঁ, গতিকে আমি কি কৰিছোঁ, বৰ্তমান অনলাইন ক্লাছত এই মনোনিৱেশ কৰি আছোঁ। আৰু এই প্ৰত্যেকদিনে বুলি ক'লে ভুল হ'ব, আচলতে সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে আমি কি কৰি আছোঁ, নৱম আৰু দশম শ্ৰেণীৰ কাৰণে লাইভ ক্লাছ কৰি আছোঁ। এই আমাৰ নিজৰ ইউটিউব চেনেল নলিনীকান্ত ডেকাৰ জৰিয়তে লাইভ ক্লাছবিলাক কৰি আছোঁ। দিনৰ 11টা বজাত নৱম শ্ৰেণীৰ কাৰণে লাইভ ক্লাছ লৈ আহোঁ আৰু দিনৰ 3টা বজাত দশম শ্ৰেণীৰ কাৰণে লাইভ ক্লাছ লৈ আহোঁ। তাৰ উপৰিও অনলাইন ঘৰতে ক্লাছ কৰিও ছাত্ৰ ছাত্ৰীক ইউটিউবৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰি আছোঁ। গতিকে তেনেকুৱা ধৰণে যিহেতু ব্যস্ত হৈ থকা হৈছে, আপোনালোকৰ কাৰণে ইনফৰ্মেশ্যন ৰিলেটেড ভিডিঅ' লৈ আহিব পৰা নাই। কিন্তু এই মই যি এই ক্লাছবিলাক কৰি আছোঁ, এইবিলাকো নিশ্চয় আপোনালোকৰ কাৰণে উপযোগী হ'ব, কাৰণ আপোনালোকে নিশ্চয় কোনোবা এখন বিদ্যালয়ত যেতিয়া কাম কৰে, আপোনালোকৰ পঞ্চম শ্ৰেণীয়ে হওক, চতুৰ্থ শ্ৰেণীয়ে হওক, নৱম শ্ৰেণীয়ে হওক, দশম শ্ৰেণীয়ে হওক, নিজৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক আমি বনোৱা ভিডিঅ'বোৰ বা আমি কৰা ক্লাছবোৰৰ লিংকবোৰ যদি দিয়ে, তেতিয়াও আপোনাৰ যথেষ্ট উপকৃত হ'ব ছাত্ৰ ছাত্ৰীসকলৰ। ধৰক আপুনি কৰিব নোৱাৰিলেও আমি কৰা ক্লাছৰ যদি লিংকবিলাক আপোনালোকে শ্বেয়াৰ কৰে, তেতিয়াহ'লে কি হ'ব, ছাত্ৰ ছাত্ৰী উপকৃত হ'ব। গতিকে আশা কৰোঁ আপোনালোকে আমি যিবিলাক ক্লাছ কৰি আছোঁ, আমি নৱম আৰু দশম শ্ৰেণীৰ কাৰণে প্ৰায় আজি 10-15 দিন হ'ল কণ্টিনিউ দুটাকৈ লাইভ ক্লাছ কৰি আছোঁ। তাৰপিছত পঞ্চম শ্ৰেণীৰ কাৰণে, ষষ্ঠ শ্ৰেণীৰ কাৰণে এনেকুৱা ধৰণে ক্লাছ ৱাইজ আমি অনলাইন ক্লাছবিলাক ঘৰতে কৰি ছাত্ৰ ছাত্ৰীৰ কাৰণে উপলব্ধ কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ। গতিকে যদিও আপুনি নিজকে নিজে কি কৰিব পৰা নাই, অনলাইন ক্লাছ কৰিব পৰা নাই বা সেই সুবিধাখিনি আপোনাৰ নাই বা কিবা কাৰণত অসুবিধাৰ কাৰণে আপুনি কৰিব পৰা নাই, আপুনি এটা কাম কৰক, আমাৰ লগত সহযোগ কৰক, কৰি আপুনি আমি কৰা যিবিলাক ক্লাছ সেই ক্লাছবিলাক আপুনি আপোনাৰ বিদ্যালয়ত হওক বা আপোনাৰ লগৰ শিক্ষকৰ মাজত হওক শ্বেয়াৰ কৰক। তেতিয়াহ'লে কি হ'ব, আপোনাৰ লগৰ শিক্ষকজনো উপকৃত হ'ব, আপোনালোকৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীজনো উপকৃত হ'ব, আপোনালোকৰ গাঁৱৰ ছাত্ৰ ছাত্ৰীজনো উপকৃত হ'ব। গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকে চেনেলটো চাই থাকিব আৰু আমি কৰা ক্লাছবিলাক ক্লাছৰ যিবিলাক লিংকবিলাক শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আৰু লগতে যিকোনো ধৰণৰ অফিচৰ ফালৰ পৰা যদি ইনফৰ্মেশ্যন আহে আপোনালোকলৈ দিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে এই আমি কৰা ভিডিঅ'বিলাক যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিবৰ কাৰণে নাপাহৰিব। আৰু যদি চেনেলটো আপুনি এই ছাত্ৰ ছাত্ৰীয়ে হওক বা শিক্ষকৰ উপযোগী বুলি ভাবে, তেতিয়াহ'লে লগৰ এজনকো ক'ব এই চেনেলটোৰ কথা, তেখেতেও কি কৰিব পাৰিব, তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু আমাৰ লগত এটা পৰিয়াল হিচাপে থাকিবৰ কাৰণে সক্ষম হ'ব। ঠিকে আছে, আজিলৈকে ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।